স্নেক বাইট এটো ওয়ার্ড নতুনকে খুলিছে বেছি দিন হোৱা নাই বিভিন্ন ধৰণৰ খাপ আছে বিখাক্ত খাপ আছে প্ৰথম কামটো আছে খাপ গুছোৱা জুহাটত এটো প্ৰথম হৈছে খাপে খুটিলে ইনে বেজৰ কলে যোৱা হয় কিন্তু ডক্টৰ ওচৰত খুব কম মানুহে অহা হয় মানুহ এজন মাৰিলে আপুনি পুনৰ দিনত হেল পাই যাব কিন্তু জীৱ জন্তু বা হাঁহ পাখি মাৰিলে আপোনাৰ বন্ধুসকল বৰ্তমান মই উপস্থিত আছোঁ যোৰহাট মেডিকেল কলেজৰ ভিতৰত আৰু বেকগ্ৰাউণ্ডত দেখিছে এয়া আছোঁ মই বৰ্তমান এটা সৰু ৱাৰ্ডত আছোঁ এয়া স্নেক বাইট এইটো ৱাৰ্ড নতুনকৈ খুলিছে বেছি দিন হোৱা নাই এই আগষ্টতে অপেন হৈছে এয়া মই দেখাইছোঁ এয়া চাওক ইয়াত বিভিন্ন ধৰণৰ খাপ আছে বিষাক্ত খাপ আছে এয়া দেখিছে আমাৰ পোষ্টাৰসমূহ আৰু যোৰহাটত এইটো প্ৰথম হৈছে আৰু বহুতে হয়তো গম নাপায় তো ভাবিলোঁ আপোনালোকক এই বিষয়ে অকণমান অৱগত কৰোঁ লগতে দাদাৰ লগতো কথা পাতিম পাঠ এটা ভিতৰত আছে ধুনীয়াকৈ কথা পাতিম আৰু সাপে খুটিলে কি কৰিব লাগে আৰু আমাৰ মানুহৰ মাজত কিছুমান ভুল ধাৰণা আছে তো কি কৰিব লাগে বেজৰ ওচৰলৈ যাব লাগে নে ডক্টৰৰ ওচৰলৈ যাব লাগে সকলোবোৰ কমপ্লিট কথা পাতিম তো চাব আৰু যিসকল মোৰ চেনেলে আজি নতুনকৈ আহিছে তাত ছাবস্ক্ৰাইব কৰি বেলেগ এটা দবাই দিব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আচ্ছা আপোনাৰ নামটো জনাব মোৰ নাম পাৰ্থ ভাৰতী আমি আমাৰ উদ্দেশ্য পিছে সাপ আৰু মানুহৰ সংঘাতটো যিহেতু মই এজন ৰেস্কিউৰ হয় মোৰ প্ৰথম কামটো হৈছে সাপক গুচোৱা মানুহৰ ঘৰত সোমালে সাপডালে গুচাবলৈ উদ্ধাৰ কৰি আনি পেলাই মুকলি কৰি দিয়ে আৰু যিহেতু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত মই এই কামটো আজি বহুত বছৰৰ পৰা কৰিয়ে আহিছোঁ কিন্তু তাৰ মাজতে আমি সংঘাতটো কৰিব হ'লে আমি ভাবিলোঁ যে যদি মানুহ যিখিনি মানুহ কামোৰে সাপে সেই মানুহখিনিৰ কাৰণে যদি আমি কিবা এটা কৰিব পাৰোঁ তেতিয়া সংঘাতটো কমি আহিব আৰু যিহেতু ডক্টৰ সুৰজিৎ ছাৰে আজি অত বছৰৰ পৰা আমাক গাইড কৰি আছে যিকোনো ক্ষেত্ৰত তেখেতলোকত আমাৰ আলাপ আলোচনা হৈ থাকে বুদ্ধিটো প্ৰথম আইডিয়া তেখেতৰে আছিলে যে এনেকুৱা মেডিকেল কলেজত যদি বস্তুটো যদি কৰিব পৰা যায় যেতিয়া মানুহখিনিক ট্ৰিটমেণ্টটো প্ৰদান কৰিব পৰা তেতিয়া সাপৰ মানুহৰ সংঘাতটো যথেষ্ট কমিব আৰু জেনেৰেলি আমি দেখোঁ মানে সাপবোৰ যেতিয়া ধৰে বা সেইবিলাক একচুৱেলি মাৰি পেলায় এতিয়া মাৰি পেলোৱাটোলৈ মই কৰিছোঁ মাৰি পেলোৱা যিহেতু এনিমেল এক্টখন এতিয়া বহুত ষ্ট্ৰং এক্ট হৈ আছে আপোনাৰ যদি আজিকালি চবৰে হাতে হাতে এণ্ড্ৰইড মোবাইল আছে আপুনি সাপ এডালে মাৰক বা আপুনি হাঁচিতে মাৰক মানুহে ঘপককৈ ৰেকৰ্ডিং কৰিলে এক্সিডেণ্টলি যদি তেনেকুৱা কিবা কেচ আমাৰ হাতত আহেও বিভিন্ন জেগাৰ পৰা বহুতে নিজে হাপ এডাল মাৰি পেলাই ভিডিঅ' এটা কৰি আমালৈ পঠিয়াই দিয়ে মানে আমাৰ গ্ৰুপলৈ আহি যায় বা আমাৰ ছ'চিয়েল মিডিয়াত আমি পাই যাওঁ তেতিয়া আমি আমি কেচ দি দিওঁ একদম কোৰ্টত এগেইনষ্টত কেচ দিওঁ আৰু নন ভেলিয়েবল ৱাৰেণ্ট 3 মাহলৈ কোনো মানুহ এজন মাৰিলে আপুনি 15 দিনত হেল পাই যাব কিন্তু জীৱ জন্তু বা হাপ এডাল মাৰিলে আপোনাৰ 3 মাহলৈ ন তো এই বিষয়ে আপুনি মোৰ প্ৰিয়সকলক কি ক'ব বিচাৰিব আপুনি ধৰি লওক যিহেতু আমি প্ৰকৃতিৰ ৰক্ষক আমি সকলোলৈ এটাই অনুৰোধ কৰোঁ যে প্ৰকৃতি বচাবলৈ প্ৰকৃতিৰ লগত জড়িত প্ৰত্যেকটো বস্তুকে আমি বচাই ৰাখিব লাগিব আৰু সকলোখিনি বস্তু জীয়াই থাকিলে আমি মানুহখিনি জীয়াই থাকিব পাৰিম আৰু প্ৰত্যেকটো বস্তুৱে প্ৰকৃতিৰ ভাৰসাম্য বজাই ৰাখিছে তেনেকৈ সাপটো আমাক খুব দৰকাৰী সাপটো থাকিলেহে এসময়ত আমি থাকিমগৈ যদি সাপ নাথাকে এসময়ত মানুহো নাথাকিব গতিকে সকলোৱে আজিকালি যিহেতু মানুহ বহুত শিক্ষিত হৈ গৈছে আগৰ নিচিনা নাই এতিয়া যথেষ্ট এতিয়া আমাৰ বাগান অঞ্চলৰ পৰা বা গাঁও অঞ্চলৰ মানুহ যেতিয়া আপোনাৰ চিকিৎসালয়লৈ আহিছে হাপে কামোৰাত আমি ভাবোঁ যে আমি ছাকচেছ হৈছোঁ বুলি আৰু খোলাৰ পৰা এতিয়ালৈকে এতিয়া পেচেণ্ট কিমানজনমান হৈছে এতিয়ালৈকে আজি পৰ্যন্ত আজিলৈকে 13 জন পেচেণ্ট হৈছে আৰু সেই 13 জনৰ ভিতৰত চব সুস্থ হৈ পৰিছেনে ৰাতিপুৱালৈ আমি ৰিলিজ দিওঁ আচ্ছা আচ্ছা বঢ়িয়া আৰু এটা কথা কথা জেনেৰেলি মানুহবিলাকে হাপে কামৰ পিছত ভৰিত বাইট কৰিছে আপুনি এজেগাত বহি দিয়ক আৰু লগৰজনক কওক যে ভৰিত কামুৰিছে তেতিয়া তেখেতে আপোনাক ততালিকে আনি পেলাই হস্পিটেলত এডমিট কৰিব যদি আপুনি ক্ৰনিকেট যিটো বান্ধে আমাৰ বান্ধি দিয়াৰ ফলত কি হয় ইয়াত আমাৰ বস্তুটো অক্সিজেনটো এইখিনি ৰখি যায়গৈ হয়তো সেইটো খোলোতেও আমাৰ কিছুমান বিপদৰ সন্মুখীন আমি হ'ব পাৰোঁ আৰু ভৰিটো কিছুমান বান্ধি আনে সেইকাৰণে ইয়াত যেতিয়া আমাৰ টুৰ্নিকেট খোলা হয় সেইটো কাৰণে বিশেষ কিছুমান সাৱধানতা আমাৰ লোৱা হয় গতিকে কেতিয়াও বান্ধিব নালাগে আৰু যিমান সোনকালে পাৰে মেডিকেললৈ আহিলে আমি ৰোগীজনক বচাই পঠিয়াবলৈ সক্ষম হ'ম
আচ্ছা ইনে ধৰি লক ভুইৰ কামুইলে তেতিয়া ধৰি লক খুসকাইব নালাগে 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 খুসকাইলে মানে বি টো খুসকাইলে আপোনাৰ বি টো হুনকালে আপোনাৰ ব্লাড সার্কুলেশ্বনটো হৈ যায় ন হৈ যাব গতিকে একো কৰিব নালাগে আচ্ছা আচ্ছা আপোনাৰ কৰা কাম এটাই আছে আপোনাৰ ভৰিটো বা হাতখন যতে বাইট নকৰক আপুনি সেই জায়গাখন লৰচন নকৰি নিজৰ ধুনীয়াকৈ ৰাখি আপুনি হস্পিটেলৰ হাতে ব্যৱস্থা কৰক আচ্ছা আচ্ছা ঠিক আছে ধন্যবাদ বন্ধুসকল আৰু কোৱা শুনিছোঁ অল ইণ্ডিয়া মেডিকেল কলেজৰ ভিতৰত যোৰহাটতে এয়া এইটো ফাৰ্ষ্ট প্ৰথমবাৰ ইয়াতে হৈছে আৰু স্নেক বাইট এইটো ৱাৰ্ডটো আন ক'তো হোৱা নাই আৰু আমি গৌৰৱ ফিল কৰিছোঁ যে আমাৰ নিজৰে ঠাই যোৰহাটত যে এনেকুৱা এটা পদক্ষেপ লৈছে আৰু সঁচাকৈ মানে ভাল লাগিছে বন্ধুসকল আপোনালোকে সাৱধান হ'ব সদায় যেতিয়া বাৰীত কাম কৰি থাকে বা পাৰ্কত খোজকাঢ়ে এয়া দেখিছে আপোনালোকে এয়া পাৰ্কতো আপোনালোকক এয়া খুটিব পাৰে এয়া দেখিলেই বন্ধুসকল যেতিয়া সাপে এজনক খুটে সদায় আপোনালোকে লক্ষ্য কৰিব যে সাপটো কি সাপ আছিলে বিষাক্ত নে বিষাক্ত হয়নে নহয় সেইটো লক্ষ্য কৰিব আৰু কেনেকুৱা ধৰণৰ আছিলে ৰং কি আছিলে কি বৰ্ণীয় আছিলে সদায় এইটো লক্ষ্য কৰিব আপোনালোকে কিন্তু যদি লক্ষ্য কৰিব নোৱাৰে তেতিয়া একো কথা নাই কিন্তু পৰাপক্ষত লক্ষ্য কৰিবলৈ চেষ্টা কৰিব যেতিয়া এজনক সাপে খুটে তেতিয়া ওচৰত থকা এজনৰ পৰা সহায় ল'ব আৰু সাপটো কেনেকুৱা ধৰণৰ কি ৰং কি বৰ্ণীয় আছিলে তেওঁৰ আগত ক'ব আৰু যিমান সোনকালে পাৰে তিমান সোনকালে আপোনালোকে মেডিকেল যাবলৈ চেষ্টা কৰিব যিমান সোনকালে পাৰে আপোনালোকে 108ত কণ্টেক্ট কৰিব আৰু অতি সোনকালে মেডিকেললৈ যোৱাৰ ব্যৱস্থা কৰিব আৰু বন্ধুসকল সাপে খুটাৰ পিছত সদায় মানুহে কুল হৈ থাকিব লাগে কোনো চিন্তা ভাবনা কৰিব নালাগে টেনশ্যন ল'ব নালাগে টেনশ্যন ল'লে হাৰ্টবিটটো বাঢ়ি যায় হাৰ্টবিটটো বাঢ়িলে মানুহৰ ব্লাড চাৰ্কুলেশ্যনটো হয় তো ব্লাড চাৰ্কুলেশ্যনটো হ'লে তেতিয়া যোনটো পয়জনটো থাকে পয়জনটো বিয়পি যোৱাত মানে বেছি হেল্প হয় তো একদম পূৰা শান্ত হৈ থাকিব লাগে সাপে খুটাৰ পিছত সদায় মানুহে বহি দিব লাগে মাটিত খোজকাঢ়িব নালাগে আৰু বন্ধুসকল যদি সাপে ভৰিত খুটে তেনেহ'লে আপোনাৰ পেণ্টটো কাটি দিব কাৰণ টাইটজাতীয় বস্তু আমি পৰিধান কৰিব নালাগে সাপে খুটা জেগাকণ কেতিয়াও আমি ব্লেড বা ধাৰজাতীয় বস্তুৱে দি কাটিব নালাগে কাৰণ ছেপ্টিক বা ইনফেকশ্যন হ'ব পাৰে আৰু স্কিনত দেখাৰ দৰে আপোনালোকে মুখেৰে এনেকুৱা নকৰিব কাৰণ আপোনাৰ বিপদ হ'ব এনেকুৱা কৰিলে আৰু সাপে খুটা পিছত আপোনালোকে একো নাখাব বিশেষকৈ নিচাজাতীয় বস্তু কাৰণ খালে আপোনালোকৰ হাৰ্টবিটটো বাঢ়ি যাব তেতিয়া ব্লাড ফ্ল'টো বেছি হৈ যাব আৰু বন্ধুসকল তাৰপিছত আপোনালোকে চফা কাপোৰ বা আপোনালোকে বেণ্ডেজ দি লাহে লাহে মেৰিয়াই দিব সম্পূৰ্ণ গোটেই ভৰিটো আপোনালোকে মেৰিয়াই দিব আৰু কেতিয়াও আপোনালোকে এয়া দেখিছে স্কিনত পূৰা টাইটকৈ এনেকৈ নাবান্ধিব এনেকৈ বান্ধিলে আপোনালোকে বিপদ হ'ব পাৰে আৰু বৰফো আপোনালোকে নলগাব তাৰপিছত এডাল আপোনালোকে দীঘল কাঠৰ টুকুৰা আনিব আনি লৈ ভৰিত লগাই মেৰিয়াই দিব যাতে ভৰিটো লৰচৰ কৰিব নোৱাৰে আৰু এম্বুলেঞ্চ অহালৈকে আপোনালোকৰ এয়া ফাৰ্ষ্ট এইড হওক বা ফাৰ্ষ্ট প্ৰচেছটো আপোনালোকৰ কমপ্লিট হৈ যাব